जी होकल छात्र छात्री मेट्रिक परीक्षा दी सी छात्र छात्र कमन प्रश्नोत्तर आज सब्जेक्टर 2019 बर्ष जी क्वेश्चन पेपर आई क्वेश्चन पेपर छात्र छात्री के पीडिएफ तो डाउनलोड और कि क्वेश्चन आन्सार आज इम्पर्टेन्ट सबिहे आज भिडिओर जरिए जान गए सको छात्र छात्री भिडिओ प्रथम शेष मनोजगे चाहिए छात्र छात्री तुम लोग देखा जो 2019 बर्ष जी मेट्रिक परीक्षा अनुषित अनुषित हुआ क्वेश्चन पेपर तो तुम लोग मोर डिस्क्रिप्शन लिंक पा लिंक क्लिक कर तुम लोग डायरेक्ट डाउनलोड पारा पीडिएफ फाइल और छात्र छात्री तुम लोग इतना चुना 2023 बर्ष मेट्रिक छात्र छात्री बहुत इम्पर्टेन्ट है 2019 बर्ष जी मेट्रिक क्वेश्चन पेपर आल तुम लोग प्रथम शेहलैक मनोजगे चाहिए और एक वेबसाइट देखिए जी वेबसाइट जरिए तुम लोग मेट्रिक हायर सेकेंडरी सको प्रश्न उत्तर तुम लोग वेबसाइट जरिए लाभ करा प्रथम चुना तलर जिको दूटार अति चमु उत्तर लिखा इतना कैसे क नम्बर साहित्य जीवन अमिया नाम पात्र लेखक कौन कौन पुथिर पर तुम दिया एक मार्कर प्रश्न इतना चुना तुम लोग चुना प्रथम विभाग 75 मार्कर द्वितीय विभाग ख विभाग 25 मार्क टोटल 100 मार्कर परीक्षा एबार जीतु অপশনাল থাকিব বেছি এক মার্কৰ প্ৰশ্নবিলাক থাকিব বেছি ছাত্র ছাত্রী সকল তোমালোকে চাব পাৰিছা 2019 বৰ্ষৰ এটো কুৱেশ্চন পেপাৰ হয় তোমালোকে মোৰ ডিসক্রিপশনত লিংকটোত গৈ তোমালোকে ক্লিক কৰিলে তোমালোকে পিডিএফটো ডাউনলোড কৰিবা অথবা মই এটা ৱেবসাইট দেখুৱাই আছো এই ৱেবসাইটটোত গৈ তোমালোকে চাব পাৰিবা ছাত্র ছাত্রী সকল তোমালোকে গুগল বা ক্ৰম ব্ৰাউজাৰ ওপেন কৰিবা ওপেন কৰাৰ লগে লগে তোমালোকে সার্চ কৰিবা মই জেনে কৈ দেখুৱাইছো সেম তেনে কৈ তোমালোকে সার্চ কৰিবা arjobportal.com এটো ৱেবসাইটৰ জৰিয়তে তোমালোকে সকলো মেট্রিক হাই সেকেন্ডৰ কমন প্ৰশ্ন উত্তৰ এটো ৱেবসাইটৰ জৰিয়তে তোমালোকে চাব পাৰিবা তোমালোকে প্ৰথমতে গুগল বা কম্পিউটাৰত arjobportal.com মই যেনেকৈ চাৰ্চ কৰিছোঁ তেনেকৈ তোমালোকে চাৰ্চ কৰিবা চাৰ্চ কৰাৰ লগে লগে তোমালোকে চাৰ্চ বাটনত ক্লিক কৰি দিবা ক্লিক কৰাৰ লগে লগে তোমালোকৰ ওচৰলৈ এনেকুৱা এটা পেজ খোল খাব যিটো arjobportal অফিচিয়েল ৱেবছাইটৰ জৰিয়তে তোমালোকে মেট্ৰিক হাই ছেকেণ্ডাৰী যিটো তোমালোকে চোৱা কুৱেশ্যন পেপাৰ ডাউনলোড লিংক তোমালোকে 2019 বৰ্ষ তোমালোকে ইয়াতে ক্লিক কৰিব পাৰা ইয়াতে ক্লিক কৰিলে তোমালোকে ডাইৰেক্ট কৰিব পাৰিবা মেট্ৰিকৰ সমাজ বিজ্ঞানৰ প্ৰশ্ন ইয়াতে চোৱা তোমালোকে পাবা তাৰপিছত তোমালোকে এই যিটো ইয়াতে ক্লিক কৰিলে ইয়াতে তোমালোকে চাব পাৰিবা বা তোমালোকে মোক তোমালোকক সুন্দৰভাৱে দেখুৱাইছো তোমালোকে ইয়াত মেনু টাইপ এটা অপশ্যন আছে সেই মেনুত যদি ক্লিক কৰা তেনেহ'লে তোমালোকে ইয়াত চাব পাৰিবা SSLC এক্সাম হায়াৰ ছেকেণ্ডাৰী এক্সাম যদি তোমালোকে মেট্ৰিকৰ ছাত্ৰ ছাত্ৰী হোৱা মেট্ৰিকৰটোত ক্লিক কৰিবা হায়াৰ ছেকেণ্ডাৰী ছাত্ৰ হোৱা তেনেহ'লে হায়াৰ ছেকেণ্ডাৰীত ক্লিক কৰিবা যিহেতু মেট্ৰিকৰটো মই দেখুৱাইছো কেনেকৈ ডাউনলোড কৰিবা তোমালোকে ইয়াত ক্লিক কৰিবা ক্লিক কৰাৰ লগে লগে এডভাৰ্টাইজ আহিব এডভাৰ্টাইজটো তোমালোকে ইয়াত স্কিপ দেখিবলৈ পাইছে স্কিপটোত ক্লিক কৰি দিয়া তাৰপিছত চোৱা কুৱেশ্যন পেপাৰ ডাউনলোড দি KSLC আসামিজ তাৰপিছত চোৱা সমাজ বিজ্ঞানৰ আকৌ তোমালোকে চোৱা অসমীয়া প্ৰশ্ন উত্তৰ 2021 বৰ্ষৰ যিটো প্ৰশ্ন শিকাকত সেইটো তোমালোকে SSLC ৰুটিন চাব পাৰিবা SSLC ইংৰাজী প্ৰশ্ন কাকত ইয়াত চাব পাৰিবা 2021 বৰ্ষৰ যিহেতু মই তোমালোকক দেখুৱাব লৈছোঁ যে 2019 বৰ্ষৰ মেট্ৰিকৰ যিটো কুৱেশ্যন পেপাৰ সেইটো তোমালোকে মেট্ৰিকৰটোত ক্লিক কৰিবা ক্লিক কৰাৰ লগে লগে তোমালোকৰ ওচৰলৈ এনেকৈ প্ৰশ্ন কাকতটো সম্পূৰ্ণভাৱে আহি যাব ইয়াত তোমালোকৰ A to Z তোমালোকে প্ৰথমৰ পৰা শেষলৈকে যিমানখিনি প্ৰশ্ন কাকত আছে ইয়াত সবিহে তোমালোকে চাব পাৰিব এনেকৈ তোমালোকে arjobportal.com অফিচিয়েল ৱেবছাইটৰ জৰিয়তে তোমালোকে প্ৰশ্ন উত্তৰসমূহ ডাউনলোড কৰিব পাৰিবা।